প্রথম তো খবর গোয়ালপাড়ার যত ভয়ঙ্কর পথ দুর্ঘটনা সংঘটিত হয়েছে এই দুর্ঘটনাত নিহত হয়েছে দুজন দুখন বাইকৰ সংঘৰ হত্যাতে নিহত হয়েছে শিক্ষক খেলুৱৈ এই দুর্ঘটনাত নিহত শিক্ষক কুরবান আলী মনজিত রাভা নামৰ ফুটবল খেলুৱৈ এজনো নিহত হয়েছে দুর্ঘটনাত ছাত্রী সহ দুগৰাকী আহত হয়েছে সৌরভ রাভা পারবিন সুলতানা গজাপাড়াত সংঘটিত হয়েছে শোকাবহ দুর্ঘটনাটো আহত দুয়োকে গোয়ালপাড়া সিভিলত ভর্তি করা হয়েছে দুর্ঘটনাত শিক্ষক আৰু খেলুৱৈৰ মৃত্যুত অঞ্চলজুৰি শোকৰ ছা পৰিছে গোয়ালপাড়ার ভয়ঙ্কর পথ দুর্ঘটনার খবর আমি জানাইছো এই পথ দুর্ঘটনাত দুজনকৈ লোক নিহত হয়েছে দুখন বাইকৰ সংঘর্ষত থিতাতে নিহত হল শিক্ষক আৰু খেলুৱৈ দুর্ঘটনাত নিহত শিক্ষকজনৰ নাম কুরবান আলী ইফালে মনজিত রাভা নামৰ ফুটবল খেলুৱৈ এজনো নিহত হয়েছে সমান্তরালভাৱে এই দুর্ঘটনাত ছাত্রীসহ দুগৰাকী আহত হয়েছে সৌরভ রাভা আৰু পারবিন সুলতানা গজাপাড়াত সংঘটিত হয়েছে শোকাবহ দুর্ঘটনা আহত দুয়োকে ইতিমধ্যে গোয়ালপাড়া সিভিলত ভর্তি করা হয়েছে দুর্ঘটনাত শিক্ষক আৰু খেলুৱৈৰ মৃত্যুত অঞ্চলজুৰি শোকাকুল পৰিৱেশৰ সৃষ্টি হৈছে দুর্ঘটনাটো ৰংছাই আউটপোষ্টৰ আণ্ডাৰত এছএছ 12 ৰোড তাত দুখন মটৰচাইকেলৰ সংঘৰ্ষ হ'ল আৰু তাত কিটাতে দুজন এতিয়ালৈ নিহত হৈছে এজনৰ নাম মনজিত ৰাভা বুলি এতিয়া গম পোৱা হৈছে আৰু এজনৰ নাম কুৰবান আলী আৰু দুজন মানে এইটো আহত হৈছে বুলি গম পাইছোঁ আমি এতিয়া চিভিল হস্পিটেলত আহিছোঁ নামকেইটা লৈ লওঁ আহতসকলক চিকিৎসালয়ত ভৰ্তি কৰিছে অঁ ইয়াতে চিকিৎসালয়তে আছে নামকেইটা জানিব পৰা হোৱা নাই এতিয়া নামকেইটা লৈ লওঁ এবাৰ দবকাত আৰক্ষীৰ এনকাউণ্টাৰ ড্ৰাগছ ব্যৱসায়ী আৰু আৰক্ষীৰ সংঘাত আৰক্ষীৰ গুলীত আহত হৈছে এজন ড্ৰাগছ ব্যৱসায়ী গুলীবিদ্ধ ড্ৰাগছ ব্যৱসায়ী শরীফুদ্দিন গুলীবিদ্ধ শরীফক নগাঁও চিভিলত ভৰ্তি কৰোৱা হৈছে ভৰিত গুলী লাগিছে শরীফুদ্দিনৰ সম্প্ৰতি বিপদমুক্ত ড্ৰাগছ মাফিয়া শরীফ সুজন আলী নামৰ আন এজনক আটক কৰা হৈছে ঘটনাস্থলীৰ পৰা পলায়ন কৰিছে দুই ড্ৰাগছ ব্যৱসায়ীয়ে ড্ৰাগছ মাফিয়াৰ পৰা এখন স্কুটি এখন বাইক জব্দ কৰা হৈছে দবকাৰ কেঞ্জি বজাৰত আৰক্ষীৰ এই এনকাউণ্টাৰ চলে রাষ্ট্রীয় ঘাইপথৰ দাঁতিত ড্ৰাগছ বেছি আছিল আৰু সেই ড্ৰাগছ বেছি থকাৰ সময়তে আৰক্ষী আহি ওলাল তাত আৰু তাৰ পাছতে চলিল এনকাউণ্টাৰ সেই এনকাউণ্টাৰত আহত হৈছে ড্ৰাগছ ব্যৱসায়ী সেই ড্ৰাগছ ব্যৱসায়ীজনৰ নাম শরীফুদ্দিন গুলীবিদ্ধ শরীফক নগাঁও চিভিলত ভৰ্তি কৰোৱা হৈছে ভৰিত গুলী লাগিছে শরীফুদ্দিনৰ অৱশ্যে বৰ্তমান বিপদমুক্ত ড্ৰাগছ মাফিয়া শরীফ সুজন আলী নামৰ আন এজনক আটক কৰা হৈছে আৰু ইতিমধ্যে আন দুই ড্ৰাগছ ব্যৱসায়ীয়ে তাৰ পৰা পলায়ন কৰিবলৈ সক্ষম হৈছে ইতিমধ্যে ড্ৰাগছ মাফিয়াৰ পৰা এখন স্কুটি এখন বাইক জব্দ কৰা হৈছে দবকাৰ কেঞ্জি বজাৰত আৰক্ষীৰ এই এনকাউণ্টাৰ চলিল মোটামুটি চাৰিজন আছিলে চাৰিজনত এইলোকে ডিল কৰা অৱস্থাত আমি দেখা পালোঁ তাৰপৰা দেখা পোৱাৰ পাছত এইলোকৰ ফ্লাইটটো ক'বলৈ যাওঁতে এইলোকক আমাৰ বেছিভাগ আমাৰ কি বুলি কয় চিপাহী এজন তেওঁ গোটেই মাৰি মাৰি পিনে এজন কি আছিলে নামটো শরীফুদ্দিন আলী চৰি শরীফুদ্দিন তেওঁ গোটেই মাৰিছিলে তাৰপাছত আমাৰ ছেল্ফ ডিফেন্সৰ কাৰণে আমাৰ চিপাহী জনটো তেওঁ ছেল্ফ ডিফেন্সৰ কাৰণে ফায়াৰিং কৰিবলগীয়া হ'ল লেফ্ট চাইড তেওঁ লেফ্ট চাইড ভৰিত তেওঁ লাগি গ'ল ভৰিত কিবা ভৰি আৰু আমি বাইদেউতে ড্ৰাগছো দেখুৱাই লৈছোঁ ঘটনাৰ পৰা দুজনে এতিয়া পলায়ন হৈছে আৰু তেওঁলোকে আমাক ফাইট কৰিবলৈ চেষ্টা কৰি আছে দবকাৰ পৰা আমাৰ সাংবাদিক আব্দুল হাকিম লাইভত থাকিব এই সন্দৰ্ভত অধিক তথ্য আমি বিচাৰিম সাংবাদিকগৰাকীৰ পৰা কাৰণ এই ঘটনা কেন্দ্ৰ কৰি অঞ্চলজুৰি তীব্ৰ চাঞ্চল্যৰ সৃষ্টি হৈছে দীৰ্ঘদিন ধৰি সেই অঞ্চলসমূহত ড্ৰাগছৰ বেপাৰ চলি আহিছিল মুকলিভাৱে আৰক্ষী ইয়াৰ পূৰ্বে ড্ৰাগছ বেপাৰীক কৰায়ত্ব কৰিছিল কিন্তু বাৰে বাৰে সেই ড্ৰাগছ বেপাৰীক কৰায়ত্ব কৰাৰ পাছতো অপৰাধীৰ সাহস কিন্তু দুঃসাহস কম হোৱা নাছিল আব্দুল হাকিম আপোনাৰ কাষলৈ গৈছোঁ পোনপটীয়া সম্প্ৰচাৰত এই সন্দৰ্ভত অধিক তথ্য বিচাৰিছোঁ ৰাজ্যৰ আৰক্ষী সঞ্চালক প্ৰধানে আজি নতুনকৈ দায়িত্ব গ্ৰহণ কৰিছে জি পি সিঙে আৰু সেই দিনটোতেই এই এনকাউণ্টাৰৰ ঘটনা হয় প্ৰাঞ্জল ক'ব লাগিব আজি সন্ধিয়াৰ ভাগত হোজাই আৰক্ষী অধীক্ষকৰ গোপন সূত্ৰৰ ভিত্তিত হোজাই ক্ৰাইম ব্ৰাঞ্চ আৰু দবকা আৰক্ষীয়ে যুটীয়াভাৱে অভিযান চলাইছিলে দবকাৰ কেঞ্চি বজাৰ বুলি জনাজাত আৰু স্বৰ্ণ নং ৰাষ্ট্ৰীয় ঘাইপথৰ কাষত চাৰিজনকৈ যুৱকে
সরবরাহ করে আসে ড্রাগস আর তেতিয়াই আরক্ষীর অভিযান চলে আর দুজন ড্রাগস সরবরাহকারী ঘটনাস্থলীর পলায়ন করবলে সক্ষম আর এজন ড্রাগস যাগী নাম আসে শরীফউদ্দিন শরীফউদ্দিনে আরক্ষীক আক্রমণ করেছিল এজন হেদা জওয়ানক আক্রমণ করেছিল লগলগে আরক্ষীর প্রত্যুত্তরত ভরিত গুলি আইছিল আর আন এজন সুজনক আরক্ষীয় ঘটনাস্থলীর আটক করে আর দুশ গ্রাম হেরোইন জব্দ করবলে সক্ষম হয়েছে আর ততাতক যাক আহত হয়েছিল ভরিত গুলি লাগি ডবগাঁও হসপিটালত ভর্তি করার পিছত উন্নত চিকিৎসার নগাঁও প্রেরণ করেছে প্রাঞ্জল কব লাগবে ডবগাঁও অঞ্চল বিশেষ হোজাই মহকুমাত বা হোজাই মহকুমা হোজাই আর নগাঁও সীমান্তবর্তী অঞ্চল হোজাই আর কার্বিআলং সীমান্তবর্তী অঞ্চল ব্যাপক হারত দেখা গেছে ড্রাগসর জড়িত হয়ে পড়েছে কম বয়সীয় যুবক আর ইতিমধ্যে কব লাগবে আজি যিজন শরীফউদ্দিন শরীফউদ্দিনের পিতা হাজি শাহাদত আলী প্রয়াত শাহাদত আলী পিতৃ এগারী হাজি আসিল আর কব লাগিব যুজন আন এজন সুজন হল এগড়ি এগড়িয়া হিসাবে ডবকাত বসবাস করে আছে সাধারণ যুবকক ব্যবহার করেছে আর বিশেষ কব লাগবে আমার দল সংগ্রহের নেতা আছে ডবকাত বা হোজাই জেলা বা নগাঁওর সীমান্তবর্তী অঞ্চল যুবসাম ড্রাগসর জড়িত হওয়া পরিলক্ষিত হয়েছে ধন্যবাদ নিউজ 18 অসম নর্থ ইষ্টক এই স্বাগতে মই হোজাই আরক্ষী অধীক্ষক বরুণ প্রকাশ ডাঙরিয়াক মই বহুত বহুত ধন্যবাদ জ্ঞাপন করছো আসলতে এইখান জেলালৈ এতিয়া হয়তো মহকুমা হয়েছে কিন্তু পূর্বে যেহেতু হোজাই জেলা হিসাবে আসে সেইগী আরক্ষী অধীক্ষকর নেতৃত্বত কিন্তু বহুত কাম আমি দেখি ক্ষিপ্রতার আর বিনা স্বার্থত আসলতে সমাজ আর উন্নয়নের সমাজের স্বার্থত আসলতে এই কামখিনি করে গে আছে আর আজি যটনাটা সংঘটিত হয়েছে এই ঘটনাটা আসলতে নতুন ঘটনা নয় কিন্তু আটাইতক ডর তাৎপর্যপূর্ণ বিষয় এইটাই যে কোনোবা অপরাধীক বা কোনোবাই কুকাম করবলে যাওতে যেটা আসলে আইনগতভাবে ব্যবস্থা লোবলে যাওতে যদি আরক্ষীক কোনোবাই যেটা আক্রমণ করব সেইটা কিন্তু কোনো পর্যায়ে গ্রহণযোগ্য নয় বলে আমি ছাত্র সংগঠনের ফল আমি অতি স্পষ্ট করে দিছো গতি সরকারে ইয়ার ওপর ব্যবস্থা গ্রহণ করব লাগে আর আরক্ষী আর স্মার্ট হব লাগে আর কেটামান আমি লোকেশন কই দিব পো যে নগাঁওর সীমান্তবর্তী এলাকা কার্বি আংলংর সীমান্তবর্তী এলাকা তারপর আপনার ডবকার কিছু কিছু অংশ আছে সেই অংশখিনি হয়তো আরক্ষী বা ডবকা আরক্ষী ভালকে জানে আর কৈছো যে আর সষ্টম হব লাগে আর অপরাধী কোনো পর্যায়ে কম্প্রোমাইজ করব না কারণ পূর্বেও আমি দেখি আইছিলো যে ভাগা ভাগা রাজনৈতিক দলের নেতা সকলের সন্তানেও কিন্তু এনেকা কিন্তু এই ড্রাগসর সঙ্গে কিন্তু জড়িত হয়ে আসে আর ভাল ভাল কিন্তু ঘরের কিন্তু কোটি কোটি টাকা সম্পত্তি থাকা ঘরের মানুষে কিন্তু ড্রাগস ব্যবসায় করে আছে আর আটাইতক ডর গুরুত্বপূর্ণ বিষয়টা এইটাই যে ইমান সা সম্পত্তি থাকার পিছতো ইমান অর্থনৈতিক ইমান শক্তিশালী থাকার পিছত কিন্তু কিছু অঘরী লোক আসলে এই ড্রাগস কিন্তু বিক্রি করবর কারণে এনেকা অঘরী লোক সকলক কিন্তু নিয়োগ করে আর তারপরও কিন্তু কব লাগবে কিন্তু যখন কলেজিয়া ছাত্র সকল আছে কলেজিয়া ছাত্র বা স্কুলিয়া ছাত্র সকল মাজত বা এখন কিন্তু ড্রাগস সেবন করা দেখবলে পাওয়া যায় কিন্তু মই এইখিনি মুহূর্তত মই কব খোঁজো পূর্বেও আপনার সাংবাদিক উত্থাপন করেছে হজ করা এগারী ব্যক্তির সন্তানেও আসলে এনেকা ধরনের কাম করব পারে গতি সম্ভ্রান্ত ঘরের পরিয়ালও কিন্তু এই ড্রাগস ব্যবসায়ের বা ড্রাগস সেবনের জড়িত হয়ে আছে গতি এইখানে কথা কিন্তু আরক্ষী কিন্তু আর ক্ষিপ্রতারে আর শক্তিশালীভাবে কিন্তু এইখানে বিরুদ্ধে কিন্তু ব্যবস্থা গ্রহণ করব লাগে ড্রাগসর বিরুদ্ধে এটাই কথা যে ইয়াত বৃহৎ অঙ্কর ধনের লেনদেন জড়িত হয়ে থাকে আর ড্রাগস বলে কলে সাধারণত ইয়াত বৃহৎ পরিমাণের ধনের একটা পরিমাণ আমি বুঝি পাও কারণ সেই ধন একাংশ সরবরাহকারীকো দিয়া হয় একাংশ ড্রাগস ব্যবসায়ী নিজেও লয় আর একটা বৃহৎ নেক্সাস ইয়া আব্দুল আর এই নেক্সাসটো যদি পুলিয়ে পোখায় উভলাই পেলাই উভালি পেলোয়া নহয় তেনহলে ই চলিয়ে থাকিব কারণ আরক্ষীয় যিমানে এনকাউন্টার নকরক কিয় এই ড্রাগস ব্যাপারীর দুঃসাহস কিন্তু কমা নাই হয় প্রাঞ্জল কব লাগবে এটার পিছত আন এটাক ড্রাগস ব্যবসায়ী আরক্ষীয় গ্রেপ্তার করবলে সক্ষম হয়েছে বিশেষ কব লাগবে হিমন্ত বিশ্ব শর্মা সরকার অহার পিছরপ্রায় ধারাবাহিকভাবে গ্রেপ্তার করেছে আর হোজাই জেলা বর্তমান যেগী এসপি আছে বরুণ প্রকাশর নেতৃত্বত বহু লোকক বহু যুবকক গ্রেপ্তার করেছে মহিলা পর্যন্ত লোক গ্রেপ্তার করেছে বৃহৎ ধনের ধন হ গ্রেপ্তার করে জেলালে নিক্ষেপ করেছে তার পিছতো যেন প্রেক্ষিত হয়েছে আর ধারাবাহিকভাবে গ্রেপ্তার হয়ে আছে আর ইয়ার রমরমিয়া ব্যবসায় চলাই আছে বিশেষ কব লাগবে হোজাই জেলা হোজাই আর কার্বি আংলং যেহেতু ইয়ারপর নেগাল্যান্ড ডিমাপুর বেশি দূর নহয় আর সহজেই ড্রাগস সরবরাহ করবলে সক্ষম হয়েছে প্রাঞ্জল
নিশ্চয় ধন্যবাদ জনাইছো আব্দুল হাকিম এইখিনি তথ্যৰ বাবে। মুঠতে আকৌ এবাৰ এনকাউণ্টাৰ হ'ল, আৰু দুজন ড্ৰাগছ বেপাৰীক কৰায়ত্ব কৰিছে, কিন্তু আন দুজন পলায়ন কৰিবলৈ সক্ষম হৈছে। ড্ৰাগছৰ বিৰুদ্ধে অভিযান চলি আছে, কিন্তু ড্ৰাগছ বেপাৰীয়েও কৌশল সলাই আছে। এইবাৰ ৰাষ্ট্ৰীয় ঘাইপথৰ দাঁতিতেই দুঃসাহস কৰি মৰসাহ কৰি এওঁলোকে ড্ৰাগছ বেচি আছিল। ইয়াৰ মাজতে নগাঁও আৰক্ষীৰ বৃহৎ সফলতাৰ খবৰ। ৰূপহীত কুখ্যাত গোমাফিয়াক আটক কৰা হৈছে। মাৰণাস্ত্ৰসহ আটক হৈছে আইনুদ্দিন। আইনুদ্দিনৰ পৰা জব্দ হৈছে এটা 7.65 mm পিষ্টল। আৰক্ষীয়ে জব্দ কৰিছে তিনিজাই গুলী। ডিমাপুৰৰ পৰা আইনুদ্দিনে ক্ৰয় কৰিছিল পিষ্টল। বাংলাদেশলৈ গৌ সৰবৰাহৰ মাষ্টাৰ মাইণ্ড এইগৰাকী আইনুদ্দিন। ৰূপহীৰ জিওমাৰিত চলিছিল আৰক্ষীৰ অভিযান। ক'ৰবাত ড্ৰাগছ, ক'ৰবাত গৌ বেপাৰী, মুঠতে এটাৰ পাছত আন এটা অভিযান ড্ৰাগছ আৰু গৌ বেপাৰীৰ বিৰুদ্ধে। নগাঁও আৰক্ষীৰ এইবাৰ বৃহৎ সফলতা। ৰূপহীত কুখ্যাত গৌ মাফিয়াক আটক কৰা হৈছে। মাৰণাস্ত্ৰসহ আটক হৈছে আইনুদ্দিন। আইনুদ্দিনৰ পৰা জব্দ হৈছে এটা 7.65 mm পিষ্টল। আৰক্ষীয়ে জব্দ কৰিছে তিনিজাই গুলী। ডিমাপুৰৰ পৰা আইনুদ্দিনে ক্ৰয় কৰিছিল পিষ্টলটো। বাংলাদেশলৈ গৌ সৰবৰাহৰ মাষ্টাৰ মাইণ্ড এইটো আইনুদ্দিন। ৰূপহীৰ জিওমাৰিত চলিছিল আৰক্ষীৰ অভিযান। আমাৰ জ্যেষ্ঠ সাংবাদিক নীলোৎপল বৰা বৰ্তমান ফোন লাইনত আছে এই সন্দৰ্ভত অধিক জনাবলৈ। নীলোৎপল, শেহতীয়া তথ্যখিনি জানিব বিচাৰিছো। নিশ্চয় প্ৰাঞ্জল, নগাঁৱৰ তথা মধ্য অসমৰ, সমগ্ৰ মধ্য অসমতে চোৰাং গো সৰবৰাহৰ মূল মাষ্টাৰ মাইণ্ড আইনুদ্দিনক আৰক্ষীয়ে গ্ৰেপ্তাৰ কৰিবলৈ সক্ষম হৈছে। আৰু আইনুদ্দিনৰ হাতৰ পৰা এটা অত্যাধুনিক 7.65 mm পিষ্টল আৰক্ষীয়ে উদ্ধাৰ কৰিবলৈ সক্ষম হৈছে। নগাঁও আৰক্ষীৰ অতিৰিক্ত আৰক্ষী অধীক্ষক অপৰাধ শাখাৰ ৰূপজ্যোতি কলিতা আৰু ৰূপহীয়াত আৰক্ষী থানাৰ ভাৰপ্ৰাপ্ত বিষয়া সঞ্জিত কুমাৰ ৰয়ৰ নেতৃত্বত এই অভিযান চলিছিলে। আৰু এটা কথা ক'ব লাগিব যে বিগত সময়ছোৱাত আমি বাৰে বাৰে কৈ আছো যে নগাঁৱৰ বিভিন্ন স্থানত প্ৰায় বৰঘাট বাইপাছেৰে যি চোৰাংগৰু সৰবৰাহ হৈ আছিলে, আৰু বহু সময়ত আৰক্ষীয়ে চোৰাংগৰু সৰবৰাহকাৰীৰ বিৰুদ্ধে আৰক্ষীয়ে অভিযান চলাই বহু গৰু জব্দ কৰিবলৈ সক্ষম হৈছে। কিন্তু বৰ্তমান চোৰাং গো মাফিয়াই পিষ্টল লৈ পেলাই গো সৰবৰাহ কৰা ঘটনাই কিন্তু এটা কথা নিশ্চিত কৰি তুলিছে, হয়তো অনাগত সময়ত চোৰাং গৰু সৰবৰাহৰ বাবে আৰক্ষীৰ সৈতে সংঘৰ্ষত লিপ্ত হোৱাৰ বাবেও কুণ্ঠাবোধ নকৰিব এনেধৰণৰ চোৰাং গো মাফিয়াসকলে। এইটো এটা ভয়ংকৰ বাৰ্তা। আপুনি লাইনত থাকক কিছু সময়, কিন্তু তাৰ পূৰ্বে এটা ভাষ্য আমি শুনাই ল'ব বিচাৰিছোঁ। এই অভিযানৰ পাছত কিছু ভাষ্য আমাৰ হাতত আহি পৰিছে, সেই ভাষ্য শুনাই লৈছোঁ, তাৰপিছত আকৌ যাম আপোনাৰ কাষলৈ। জিঅ'মালি গাঁও, এইটো আমাৰ ৰূপহীত পুলিচ ষ্টেচনৰ আণ্ডাৰত, তাতে এজন আইনুদ্দিন বুলি এজন লগৰ ওচৰত, তাৰ লগত মানে অবৈধ মৰণাস্ত্ৰ পিষ্টল এটা তেওঁৰ ওচৰত আছে। আৰু সেই হিচাপত আমি দুই তিনিদিন তেওঁক ফ'ল' কৰি পেলাই আজি এটা অপাৰেশ্যন লঞ্চ কৰিছিলোঁ। আৰু অপাৰেশ্যনটোৰ পিছত ছাকচেছফুলি আমি তেওঁৰ পৰা 7.65 mm এটা পিষ্টল, ফেক্টৰী মেড পিষ্টল, এটা মেগজিন আৰু তাতে 3 rounds আমাৰ সজীৱ লাইভ এমুনেশ্যনছ, সজীৱ গুলি আমি তেওঁৰ পৰা পজিশ্যনৰ পৰা উদ্ধাৰ কৰিবলৈ সক্ষম হওঁ। আৰু ডিউৰিং চাৰ্চ আমি তেওঁৰ ঘৰত এখন বাইক এখন জব্দ কৰিবলৈ সক্ষম হওঁ, AS02AJ5028 বাইকখন। আৰু জানিব পৰা মতে সেই বাইকখন বিভিন্ন ধৰণৰ ছাছপেক্টেড যিবিলাক ক্ৰিমিনেল এক্টিভিটিজ আছে, সেই এক্টিভিটিজবিলাকত সেই বাইকখন ইউজ কৰা হৈছিল। আমি এতিয়া খবৰ পোৱা মতে মানে কাউ স্মাগলিঙৰ লগতে জড়িত আছিলে। আৰু আৰু বাকী কি আছে এইবিলাক ফাৰ্ডাৰ ইনভেষ্টিগেশ্যন আমি কৰি আছোঁ। নীলোৎপল, পিষ্টল মাৰণাস্ত্ৰ ইমানেই সুলভ হৈ পৰিছেনে যে এতিয়া হাতে হাতে এই পিষ্টল মাৰণাস্ত্ৰসমূহ আমি দেখিবলৈ পাইছোঁ বিভিন্ন অপৰাধীৰ? আৰু এই ডিমাপুৰৰ এংগলটো সদায় আহে, ডিমাপুৰতেই এই অবৈধ অস্ত্ৰবোৰ বিকা হয়। নিশ্চয় প্ৰাঞ্জল, আমি বাৰে বাৰে উল্লেখ কৰি আছোঁ ডিমাপুৰৰ পৰা মৈৰাবাৰীলৈ যিসমূহ বাছ আহে, সেই বাছসমূহত ইয়াৰ পূৰ্বে যেতিয়া খুব গড় হত্যা হৈছিলে, যেতিয়া গড়ৰ খৰ্গ সেই বাছসমূহত চব্জিৰ মাজত, শাক পাচলিৰ মাজত পঠিয়াই দিয়া হয় গড়ৰ খৰ্গ। আৰু এতিয়া দেখিবলৈ পোৱা গৈছে যে ডিমাপুৰৰ পৰা যি অস্ত্ৰ, ডিমাপুৰৰ পৰা যি পিষ্টল 9 mm পিষ্টল, 7.65 mm পিষ্টল, এইসমূহ পিষ্টল ডিমাপুৰৰ পৰা প্ৰায়ে সৰবৰাহ কৰা হয় নগাঁৱৰ মৈৰাবাৰী, নগাঁৱৰ ৰূপহী, নগাঁৱৰ চামগুৰি, জুৰীয়া এইসমূহ অঞ্চললৈ। আৰু আৰক্ষীয়ে বহু সময়ত অভিযান চলাই পেলাই ড্ৰাগছ উদ্ধাৰ কৰিছে, কিন্তু বিভিন্ন ড্ৰাগছৰ বিৰুদ্ধে আৰক্ষী যথেষ্ট কঠোৰ হৈছে, কাৰ্বি আংলঙৰ আৰক্ষী। কিন্তু এনেধৰণৰ যি পিষ্টল সৰবৰাহ হৈ আছে, কাৰণ যিহেতু যাত্ৰীবাহী বাছত অনা হয়, গতিকে পিষ্টলৰ প্ৰতি যেন কিছু শিথিল হোৱা দেখিবলৈ পোৱা গৈছে, কাৰণ যিহেতু বাৰম্বাৰ দেখিবলৈ পোৱা গৈছে যে প্ৰায়ে কিন্তু বৰ্তমানলৈকে এনেধৰণৰ পিষ্টল আহি আছে। আৰু যদি চোৰাং যি গো মাফিয়াৰ হাতত যদি পিষ্টল আহি পৰে, তেনে ধুবুৰীৰ দৰে হয়তো নগাঁৱত যে অনাগত সময়ত আৰক্ষীৰ সৈতে গো মাফিয়া গুলীয়াগুলি নহ'ব, তাক নুই কৰিব নোৱাৰি। আৰু আইনুদ্দিন, মই প্ৰাঞ্জল পুনৰ এটা কথা ক'ম
যে ইয়াৰ পূৰ্বে নগাঁৱত বৃহৎ ডকাইতি হৈছিলে পূৰ্বৰ সময়ছোৱাত। সেই বহু ডকাইতিয়ে কিন্তু বৰ্তমান ডকাইতি এৰি চোৰাংগৰু সৰবৰাহত ব্যস্ত হৈ পৰিছে, ড্ৰাগছৰ ব্যৱসায়ত ব্যস্ত হৈ পৰিছে। গতিকে এনেধৰণৰ যিসমূহ অপৰাধী আছে, এই অপৰাধীসমূহে বৰ্তমান ডিমাৰ পৰা অস্ত্ৰ ক্ৰয় কৰিছে আৰু হয় চোৰাংগৰু সৰবৰাহ নহ'লে ড্ৰাগছৰ ব্যৱসায় এইসমূহত লাগি পৰিছে। গতিকে অবৈধ অস্ত্ৰৰ যি জনজননী, সেই জনজননীয়ে নগাঁৱক ব্যাপক ত্ৰাসিত কৰিছে আৰু নগাঁৱৰ যি জুৰিয়া হওক, ৰূপহী বা এনেধৰণৰ যিসমূহ সংখ্যালঘু জনবসতি হোৱা অঞ্চল আছে, সেই অঞ্চলসমূহত কিন্তু যথেষ্ট অহাৰ পৰিমাণ দেখিবলৈ পোৱা গৈছে যে ব্যাপক আৰু ডিমাপুৰৰ পৰা কিন্তু অবৈধ অস্ত্ৰ সৰবৰাহ হৈছে। প্ৰাঞ্জল, ধন্যবাদ নিৰুপল এইখিনি তথ্যৰ বাবে। পুনৰ মহানগৰ আৰক্ষীক চেলেঞ্জ চোৰৰ। দক্ষিণহৰণীয়া চোৰৰ চাফাই অভিযান চলিল। এগৰাকী সাংবাদিকৰ ঘৰত এইবাৰ চোৰৰ লুটপাট। সাংবাদিক গৌতম শৰ্মাৰ ভাড়াঘৰত চুৰি কাৰ্য সংঘটিত হ'ল। ডিজিপি অফিচৰ পৰা মাত্ৰ এক কিলোমিটাৰ নিলগত এই চুৰি কাৰ্য সংঘটিত হয়। নতুন আৰক্ষী সঞ্চালক প্ৰধানে দায়িত্বভাৰ গ্ৰহণৰ দিনাই মহানগৰীত চুৰিৰ ঘটনা সংঘটিত হৈছে আৰু এই দিনটোতেই যেন অপেন চেলেঞ্জ দিছে মহানগৰীৰ চোৰে আৰক্ষীক। পুনৰ মহানগৰ আৰক্ষীক এনেধৰণে চেলেঞ্জ দিছে চোৰে। দক্ষিণহৰণীয়াত চোৰৰ চাফাই অভিযান চলিল। এগৰাকী সাংবাদিকৰ ঘৰত চোৰে লুটপাট চলালে। সাংবাদিক গৌতম শৰ্মাৰ ভাড়াঘৰত এই চুৰি কাৰ্য সংঘটিত হৈছে। অপৰাধীৰ টিঘিল ঘিলনি, অপৰাধীৰ দৌৰাত্ম এতিয়া অসমত সুলভ হৈ পৰিছে। বিভিন্ন প্ৰান্তত অপৰাধ সংঘটিত কৰে, দুই এদিন মাজতে কম হয়, আকৌ বাঢ়িবলৈ ধৰে। আমাৰ জ্যেষ্ঠ সাংবাদিক বলেন ভট্টাচাৰ্য বৰ্তমান লাইভত আছে। বলেন, পোনপটীয়া সম্প্ৰচাৰ গৈছো অধিক তথ্যৰ বাবে। প্ৰাঞ্জল, প্ৰায় ঘৰত 50 মিনিট সময় ঘৰত নাছিলে আৰু অৰ্থাৎ সন্ধিয়া প্ৰায় 6:10 ঘৰৰ পৰা ওলাই গৈছিলে বজাৰলৈ আৰু তাৰপিছত ঘৰলৈ উভতি আহিছিলে 7:00। 7:00 যেতিয়া উভতি আহি ঘৰ প্ৰত্যক্ষ কৰিছে তেতিয়াহ'লে এই অৱস্থাত দেখিছে, অৰ্থাৎ যিখন বিচনাত এই মুহূৰ্তে সেই অৱস্থাতে পৰি আছে সেইসমূহ সা সামগ্ৰীসমূহ, য'ত আচলতে এপদ এপদকৈ সামগ্ৰীসমূহ চাইছে আৰু এপদ এপদ সামগ্ৰীসমূহ উদ্ধাৰ লৈছে আৰু লৈ এইদৰে চোৰে পলায়ন কৰিছে আৰু যিসমূহ সামগ্ৰী নিছে তাৰ ভিতৰত নগদ টকা, আ অলংকাৰ, সা সামগ্ৰী আছে আৰু দেখুৱাইছো যে যিকেইটা বেগ তথা আলমিৰা আছে সেইসমূহ সকলোৰূপে আচলতে খুলিছে। এপদ এপদকৈ কাপোৰৰ ভিতৰত আচলতে এনেকুৱা ধৰণৰ কিছু ধন থাকিব পাৰে বুলি সন্দেহ কৰি সেইসমূহো আচলতে চোৱা চিতা কৰা হৈছে। আচলতে পাটপিটকৈ যি আচলতে চোৱা বুলি কোৱা হয় আচলতে তেনেদৰেই চাইছে। প্ৰায় 50 মিনিট সময়ছোৱাত ঘৰত নাছিলে আৰু ঘৰত নথকা অৱস্থাতে এইদৰে চোৰে টিঘিল ঘিলনি চলাইছিলে আৰু এপদ এপদ সামগ্ৰী লৈ গৈছিলে সাংবাদিক গৌতম শৰ্মাৰ বাসগৃহৰ পৰা। আৰু যিটো স্থানেৰে চোৰে প্ৰৱেশ কৰিছিলে সেই স্থানটো আমি দেখুৱাবলৈ চেষ্টা কৰিম যে বাথৰুমৰ ওপৰত থকা এখন খিৰিকী আৰু বা অৰ্থাৎ সেই স্থানেদিয়ে আচলতে চোৰ প্ৰৱেশ কৰিছিলে আৰু চোৰে প্ৰৱেশ কৰিয়ে ঘৰৰ পৰা 50 মিনিটৰ ভিতৰত আটাইখিনি সা সামগ্ৰী লৈ ইতিমধ্যে পলায়ন কৰিছে আৰু তাৰপিছত মহানগৰ আৰক্ষীক খবৰ দিয়া হৈছে আৰু মহানগৰ আৰক্ষীৰ এই মুহূৰ্তত উল্লেখ কৰা হৈছে যে স্নিফাৰ ডগ তেখেতসকলে লৈ আহিব আৰু তেখেতসকলে স্নিফাৰ ডগেৰে পৰ্যবেক্ষণ কৰিব বা ঘটনা তদন্ত কৰিব। ইতিমধ্যে প্ৰাথমিক তদন্ত ইতিমধ্যে আৰক্ষীয়ে শেষ কৰিছে আৰু তাৰপিছৰ বাকীখিনি যি পৰ্যায় সেইখিনি পৰ্যায় হাত ল'ব। এই মুহূৰ্তত মই গৌতম শৰ্মাৰ সৈতে কথাবলৈ চেষ্টা কৰিছো যে তেখেতসকলে ইতিমধ্যে 50 মিনিটৰ কথা উল্লেখ কৰিছে আৰু গুৱাহাটী মহানগৰী আচলতে সঁচাকৈ কিমান বিপদজনক হৈ পৰিছে, গুৱাহাটী মহানগৰীত আচলতে জনতাৰ সুৰক্ষা কত, তাক লৈ স্বাভাৱিকতে আমি সেইখিনি বাতৰি তেখেতেও বাতৰি পৰিৱেশন কৰে, আমিও নিতৌ বাতৰি পৰিৱেশন কৰি আহিছো, কিন্তু তাৰ পিছৰ আচলতে মহানগৰীৰ যিখন ছবি সেইখন অত্যন্ত জটিল হৈ পৰিছে। আচলতে নিৰাপত্তাৰ নামত শূন্য, কাৰণ সন্ধ্যা যদি যিটো মানে মানুহ ওলাই যাব নোৱাৰে ঘৰৰ পৰা, মই মাত্ৰ 50 মিনিট 50 মিনিট সময় মই বজাৰ কৰি ঘূৰি আহি দেখিছো মোৰ ঘৰখন উদং, ক'ত নিৰাপত্তাটো আছে ইয়াত? 50 মিনিটৰ সময় যদি এজন মানুহ ঘৰৰ পৰা ওলাই যাব নোৱাৰে তেতিয়াহ'লে মহানগৰীৰ নিৰাপত্তাৰ কথা ক'বলৈ বাটেই নাই আচলতে, কি ক'ম আমি। আৰু এখেতে যিটো ঘৰত ভাড়াতীয়া হিচাপে থাকে সেই ঘৰটো দুমহলীয়া ঘৰ, তাত প্ৰথম মহলাত মালিক আৰু আপৰ মহলাত তাত ভাড়াতীয়া এগৰাকী থাকে, অৰ্থাৎ দুটা পৰিয়ালো কিন্তু সেই সময়ছোৱাতো কিন্তু আছিলে। তেখেত অৰ্থাৎ গ্ৰাউণ্ড ফ্ল'ৰত থকা গৰাকী অৰ্থাৎ গৌতম শৰ্মা সেই সময়ত নাছিলে বা তেখেতে বজাৰলৈ গৈছিলে, যোৱা সময়ছোৱাতে 50 মিনিটৰ ভিতৰত চোৰে টিঘিল ঘিলনি চলালে, চোৰে এপদ এপদ সামগ্ৰী লুটি লৈ গ'ল। আটাইতকৈ ডাঙৰ বিষয় হৈছে যে পৰিয়ালৰ বা সেই ফ্ল'ৰটোত তিনিটা পৰিয়াল, দুটা পৰিয়াল ইতিমধ্যে আছে, থকাৰ পিছত কি সাহসত এইদৰে চোৰে মহানগৰ আৰক্ষীক চেলেঞ্জ দি প্ৰৱেশ কৰিছে, সেয়া কিন্তু আটাইতকৈ ভাবিবলগীয়া কথা। বলেন, দুৰ্ভাগ্যজনক কথা, অঞ্চলত থাকোঁ, এই অঞ্চলটোত প্ৰাক্তন মন্ত্ৰী আছে, বৰ্তমানৰ সাংসদ আছে, প্ৰাক্তন DGP আছে, IGP আছে, বহুকেইগৰাকী বাঘা মানুহ আছে এই এলেকাটোত। সমান্তৰালভাৱে 24 ঘণ্টাই নিৰাপত্তা থকা ইস্কন মন্দিৰটো আছে মোৰ একেবাৰে ফ্ৰণ্টতে, তাৰ মাজতো এই সন্ধ্যা লগা সময়তে ঘৰখন লুটপাট কৰি লৈ গৈছে।
মানে এক কথাত কবলৈ গ'লে নিরাপত্তা এটা জিৰ' একোৱেই নাই একোৱেই নাই মানে কবলৈ রাস্তা নাই যে ইয়াত মানুহ আজি ইয়াত নিরাপদ আজি তারিখত যে যদি মই 6:30 বজাত 5:30 বজাত 7:30 বজাত যদি মই ঘৰৰ পৰা ওলাই যাব নোৱাৰো তেতিয়াহ'লে মই আজি মই পত্নী সন্তানক লগত লৈ ওলাই গৈছো কাইলৈ তেওঁলোকক থৈ যোৱা হ'লে আজি যদি অঘটন ঘটিলেহেঁতেন সেইটোৰোতো গেৰাণ্টি আজি কোনো ল'ব নোৱাৰে ন কাৰণ নিৰাপত্তাটো ক'ত আছে সেই সময়ত যদি মই নথকাত কিবা ডাঙৰ অঘটন এটা ঘটিলে তাৰো কোনো নিশ্চয়তা নাই আজিৰ তাৰিখত এক কথাত নিৰাপত্তাৰ নামত এটা বৃহৎ শূন্যৰ সৃষ্টি হ'বলৈ গৈ আছে সদায় চুৰি ঘটনা ঘটিয়েই আছে যিটো কথা আৰক্ষী আয়ুক্তগৰাকীয়েও বিহুৰ আগে আগে অৱশ্যে তেওঁ অসহায়তা স্বীকাৰ কৰিছে অসহায়তাৰ কথা কৈছে যে ঘৰত কাৰোবাক ৰাখি যাব অৱশ্যে মোৰ ভুল হ'ল আৰক্ষী আয়ুক্তগৰাকীৰ কথাটো নামানি পেলাই মই ঘৰখন তলা মাৰি ওলাই গৈছিলো কিন্তু মুখ্যমন্ত্ৰী কোৱা ধৰণে যদিও বা দুটা তলা নাছিলে ঘৰত কিন্তু এটা তলা লগাই থৈ গৈছিলে আপুনি আৰু তাৰপিছত যদি চোৱা হয় প্ৰাঞ্জল আমি দৃশ্যাংশ দেখুৱাম যে কিয়নো সেইখন বাথৰুমৰ খিৰিকীৰে ওপৰ ভাগৰ অৰ্থাৎ ভেণ্টিলেটৰৰ সেই স্থানেৰে আচলতে সামান্যতম যদি চোৱা হয় প্ৰায় 2 ফুট সেই অঞ্চলৰে সেই স্থানেৰে খালি থকা সেই স্থানেৰে আচলতে চোৰ প্ৰৱেশ কৰিছে আৰু চোৰে প্ৰৱেশ কৰি হয়তো কেইজনীয়া চোৰৰ দল হয়তো থাকিব পাৰে কাৰণ যিহেতুকে সময় হাতত যথেষ্ট কম সময়ৰ ভিতৰত এই গোটেই কাৰ্যকলাপটো কৰিছে গতিকে হয়তো এটা দল আছে ইয়াত 2-3-4 জনীয়া এটা দল থাকিব পাৰে সেই দলে প্ৰৱেশ কৰিছে আৰু প্ৰৱেশ কৰি অতি কম সময়ৰ ভিতৰত এপদ এপদ এই সামগ্ৰীসমূহ চুৰি কৰিছে গতিকে ক'ব পাৰি যে মহানগৰ আৰক্ষীক এই ধৰণৰ বা আজিৰ তাৰিখত যদি চোৱা হয় আৰক্ষী সঞ্চালক প্ৰধানৰ দায়িত্বত জিপি সিং বহিলে আৰু সেই জিপি সিঙে যি য'ত দায়িত্ব গ্ৰহণ কৰিছে তাৰ পৰা প্ৰায় যদি চোৱা হয় 1 কিলোমিটাৰ প্ৰায় 1 কিলোমিটাৰ দূৰত্বত এই ঘটনা সংঘটিত হৈছে অৰ্থাৎ ক'ব পাৰি যে মহানগৰ আৰক্ষী তথা অসম আৰক্ষীৰ কাৰণে এয়া যেন এক বৃহৎ প্ৰত্যাহ্বানৰূপে থিয় দিছে সেয়া কিন্তু নিশ্চিন্তভাৱে এই মূৰত ক'ব পাৰি যে ইয়াৰ বিৰুদ্ধে আচলতে কি ব্যৱস্থা গ্ৰহণ কৰিব সেয়া কিন্তু হৈ পৰিছে লক্ষণীয় কাৰণ আপোনাক যদি বাহিৰৰ ভাগৰ আমি দৃশ্যাংশ প্ৰাঞ্জল সুবিধাৰ কাৰণে ক'ব পাৰোঁ য'ত আচলতে এই আৱাসটো যদি দৃশ্যাংশ কোৱা হয় কাৰণ আমি প্ৰতিটো ঘটনাই আমি বিশ্লেষণ কৰিবলৈ চেষ্টা কৰোঁ তাত আচলতে কোনবোৰ খুটি নাতি ৰৈ গৈছে সেইসমূহ আমি আচলতে পৰ্যবেক্ষণ কৰাৰ কাৰণে মহানগৰ আৰক্ষীক আমি দেখুৱাওঁ তেতিয়াহ'লে চোৱা হয় এই যিটো আৱাস আমি দেখুৱাবলৈ চেষ্টা কৰিছোঁ ইয়াত দুমহলীয়া এটা আৱাস আৰু যিগৰাকী গৌতম শৰ্মাৰ গৃহত চুৰি হৈছে সেয়া হৈছে গ্ৰাউণ্ড ফ্ল'ৰ অৰ্থাৎ ক'ব পাৰি যে ওপৰৰ দুটা মহলাত কিন্তু বা দুটা স্থানত কিন্তু তেখেতসকলৰ ভাড়াতীয়া আৰু গৰাকী কিন্তু উপস্থিত আছিলে আৰু থকাৰ পিছতো যদি সকলো স্পষ্টভাৱে দেখুৱাই দিয়া হৈছে কিন্তু প্ৰহসনত পৰিণত হৈছে সকলো ফফ হৈ পৰিছে সকলো দুৰ্ভাগ্যজনক বুলি অভিহিত কৰিব পাৰি ইয়াক কাৰণ ইয়াৰ পূৰ্বে ঘোট ৰাজধানী দিছপুৰত দিছপুৰ আৰক্ষীৰ কাষতে চুৰি কাৰ্য সংঘটিত হোৱাৰ সময়ত আমি চি চি টিভি ভিজুৱেল দেখুৱাই দিছিলোঁ কিন্তু সেই চুৰেই চি চি টিভি ভিজুৱেল দেখুৱাই দিয়াৰ পাছতো পুনৰ সেই ঘৰটোতে আহি একেটা ঘৰতে একেই কৌশলৰেই চুৰি কাৰ্য সংঘটিত কৰিছিল এনে বহু ঘটনা আছে এতিয়া ডিজিপি কাৰ্যালয়ৰ 1 কিলোমিটাৰ নিলগতে এই ঘটনা সংঘটিত হ'ল মুঠতে এই আৰক্ষী সঞ্চালক প্ৰধানৰ কাৰ্যালয় হওক বা খোদ ৰাজধানী দিছপুৰেই নহওক কিয় মুঠতে ক'তোৱেই আৰক্ষী সফল হ'ব পৰা নাই এনেধৰণৰ চোৰক বা ডকাইতক নাকি লগোৱাৰ ক্ষেত্ৰত সেইটোৱেই দুৰ্ভাগ্যজনক ধন্যবাদ জনাইছোঁ বলেন এইখিনি তথ্যৰ বাবে আৰু বাতৰিখিনিতে সময় হৈছে বাণিজ্যিক বিৰতিৰ সাধাৰণ ষ্টীল এনেকৈ পৰে মাইথন ষ্টীল এনেকৈ পৰে ধমকৈ